আচলতে প্ৰত্যেকটো স্থান আজি মহানগৰ, প্ৰত্যেকটো স্থানেই হৈ পৰিছে মহাসাগৰ। আমি এই মুহূৰ্তত প্ৰতিদিন টাইমৰ কাৰ্যালয়ৰ ওপৰৰ অংশৰ পৰা কিছু দৃশ্য আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। আমি দেখুৱাম যিহেতু প্ৰতিদিন টাইমৰ কাৰ্যালয়ৰ সন্মুখত পানী হৈছিলে, সেই পানী শুকাইছে, কিন্তু তাৰ পৰিৱৰ্তে কিছু আগলৈ অৰ্থাৎ দূৰদৰ্শন কেন্দ্ৰৰ কিছু আগুৱাই গৈ পেলাই জু তিনিআলিৰ ফালে যদি আগুৱাই যায় তাতো এই মুহূৰ্ততো পানী আছে। একাংশ যান বাহন ইতিমধ্যে চলাচল কৰিছে, কিন্তু উপায় নাই, সকলোৱে যাবই লাগিব, নিজৰ নিত্য নৈমিত্তিক যিসমূহ কাৰ্য আছে তেওঁলোকে কৰিবই লাগিব। তাৰ লগতে চিম্পি আমি কিছু পৰিৱেশ দেখুৱাবলৈ বিচাৰিম। গুৱাহাটী মহানগৰী দেখিবলৈ পাইছে এক গোমা পৰিৱেশ, বতৰ কেনেকুৱা, আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই কি কয় সেইসমূহ তথ্য আমি আপোনালোকক জনাবলৈ চেষ্টা কৰিম। এই মুহূৰ্তত দেখুৱাই আছোঁ এনেদৰে আচলতে পৰিৱেশ, এক গোমা পৰিৱেশ, লাইট কম অৰ্থাৎ পোহৰ কম, বেলি এতিয়ালৈকে দেখিবলৈ পোৱা নাই কোনো। এই মুহূৰ্তত প্ৰায় 9 বাজি গৈছে আৰু 9 বাজি যোৱাৰ পাছতো এই মুহূৰ্তলৈকে গুৱাহাটীৰ যি পৰিৱেশ সেয়া আমি আপোনালোকক দেখুৱাইছোঁ। আৰু ইতিমধ্যে বৰদোৱাস্থিত বতৰ বিজ্ঞান কেন্দ্ৰই নিৰ্দেশনা জাৰি কৰিছিলে, প্ৰেছ বিজ্ঞপ্তি জাৰি কৰিছিলে যে অহা 3 দিনলৈ প্ৰবল বৃষ্টিপাত হোৱাৰ লগতে বিজুলী ঢেৰেকনিৰ সম্ভাৱনা আছে। অৰ্থাৎ এই যিখন প্ৰেছ ৰিলিজ মই আপোনালোকক জনাই আছোঁ, এই প্ৰেছ ৰিলিজখন যোৱা 4 তাৰিখে তেওঁলোকে আমাক সংবাদ মাধ্যমলৈ প্ৰেৰণ কৰিছিলে আৰু তেওঁলোকে কৈছিলে যে ইয়াত অৰেঞ্জ জ'ন ঘোষণা কৰা হৈছে, অৰেঞ্জ জ'ন হিচাপে তেওঁলোকে ইয়াত ঘোষণা কৰিছে, অৰ্থাৎ এলাৰ্ট দিছে যিকোনো মুহূৰ্ততে বিজুলী ঢেৰেকনিৰ লগতে প্ৰবল বৃষ্টিপাত হোৱাৰ সম্ভাৱনা তেওঁলোকে কৈছিলে। তাৰ উপৰি তেওঁলোকে কৈছিলে যে অসমৰ লগতে মেঘালয়ৰ বিভিন্ন স্থানত বতৰ বিজ্ঞান কেন্দ্ৰই প্ৰবল বৃষ্টিপাতৰ কথা তেওঁলোকে আগতীয়াকৈ জনাইছিলে আৰু এই ক্ষেত্ৰত তাৰ উপৰি একাংশ স্থানত হালধীয়া এলাৰ্ট অৰ্থাৎ য়েল্ল' জ'ন হিচাপে একাংশ অঞ্চলক তেওঁলোকে জাৰি কৰিছিলে। সেইসমূহ উত্তৰ পূবৰ বিভিন্ন অঞ্চল আছে যিসমূহত প্ৰবল বৃষ্টিপাত হোৱাৰ সম্ভাৱনা আছে আৰু সেই যিসমূহ তেওঁলোকে আগতীয়াকৈ নিৰ্ধাৰণ কৰিছিলে প্ৰবল বৃষ্টিপাত হোৱাৰ সম্ভাৱনা, সেই বৃষ্টিপাত হোৱাৰ সম্ভাৱনা আচলতে আজি প্ৰকৃতাৰ্থত সেয়া হৈছে। আমি দেখুৱাইছোঁ এই পৰিৱেশ আৰু মোৰ সৈতে ভিডিঅ' জাৰ্ণেলিষ্ট অজয় আছে, আমি কিছু কেমেৰা চাৰিও দিশে আমি দেখুৱাবলৈ চেষ্টা কৰিম। যিহেতু আমি ওপৰ অংশত আছোঁ, প্ৰতিদিন টাইমৰ কাৰ্যালয়ৰ ওপৰ অংশত আছোঁ, আমি দেখুৱাবলৈ চেষ্টা কৰিম সমগ্ৰ যি পৰিৱেশ দেখিছে সকলোফালে, যাতে গোমা পৰিৱেশ, ক'তো ৰ'দ দেখিবলৈ পোৱা নাই, পোহৰ খুব কমকৈ আমি এই স্থানৰ পৰা আপোনালোকক দেখুৱাব পাৰিছোঁ। এটা কথা স্পষ্ট, যি বৰষুণ আহিছিলে সেই বৰষুণ আচলতে ইতিমধ্যে বতৰ বিজ্ঞান কেন্দ্ৰ যি আগজাননী দিছে তাৰ পৰিণতি বুলি ক'ব পাৰে, কাৰণ বতৰ বিজ্ঞান কেন্দ্ৰ যেনেদৰে কৈছিলে বিজুলী ঢেৰেকনিৰে প্ৰবল বৃষ্টিপাত হোৱাৰ সম্ভাৱনা আছে সেয়া আচলতে এইবাৰ ফলিয়াইছে। পূৰ্বতে কিছুমান বতৰ বিজ্ঞান কেন্দ্ৰৰ যিসমূহ ডাটা দেখিবলৈ পাওঁ সেইসমূহ যেনেধৰণে ফলিয়াই এইবাৰ সেয়া ফলিয়াইছে। তাৰ উপৰি দেখুৱাইছোঁ একাংশ স্থানত এতিয়া এনেদৰে আচলতে যাতায়াত চলি আছে, কিন্তু সম্পূৰ্ণ সুচল বা সম্পূৰ্ণ বিপদমুক্ত বা বিপদসংকুল নহয় বুলি আপুনি ক'ব নোৱাৰে, কাৰণ যিসমূহ আপোনালোকে বাহন গৈ আছে, যিসমূহ পথেৰে বাহন চলাচল কৰি আছে তাত কিছুমান অংশত গাঁত আছে, যিসমূহ গাঁত পানীৰ প্ৰকল্পৰ কাৰণে হওক বা অন্য কিবা সেৱাৰ কাৰণে হওক সেই গাঁতসমূহ তেওঁলোকে খান্দিছিলে, কিন্তু আজি পৰ্যন্ত সেই গাঁতসমূহ ইয়াৰ পৰা সম্পূৰ্ণৰূপে উঠোৱা বা সম্পূৰ্ণৰূপে মাৰি পেলোৱা হোৱা নাই। সেই পৰিপ্ৰেক্ষিতত কিছু সময়ৰ পূৰ্বে যিহেতু আমি আজি 7 বজাৰ পৰা আমি সম্পূৰ্ণ পৰিৱেশ আপোনালোকক লাইভ দেখুৱাই আছোঁ, সেই পৰিৱেশ লাইভ দেখুৱাই থকা অৱস্থাত এনেদৰে কিছুমান মানুহক কথা পাতিছোঁ, তেওঁলোকে কৈছে আজি সাগৰ সদৃশ পৰিৱেশ মহানগৰীত, যিটো সময়ত ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে গুৱাহাটী মহানগৰীত আজিকালি পানী নহয় বুলি কৈছিলে, হাঁহিছিলে, সেইসমূহ স্থানত আজি একাংশ মানুহে হাঁহি পেলাই কৈছে মাননীয় মুখ্যমন্ত্ৰী মহোদয় আপোনালোকে এইসমূহ পৰিৱেশ চাওক। আমি কিছু আৰু আগুৱাই যাবলৈ চেষ্টা কৰিম, আমি ইয়াক দেখুৱাইছোঁ সম্পূৰ্ণ দৃশ্য আচলতে সকলোফালে গোমা পৰিৱেশ, যিটো কথা আচলতে বতৰ বিজ্ঞান কেন্দ্ৰই কৈছিলে সেইসমূহ কথাই ইতিমধ্যে প্ৰতিফলিত হৈছে। তাৰ লগতে তেওঁলোকে কৈছিলে যে 24 ঘণ্টাৰ বতৰ বিজ্ঞান কেন্দ্ৰই যিসমূহ আগজাননী দিছিলে সেইসমূহ ফলৱৰ্তী হোৱাৰ লগতে দেখিবলৈ পোৱা গৈছে একাংশ স্থানত এতিয়াও মহানগৰবাসীয়ে যমৰ যন্ত্ৰণা ভুগি আছে, যিহেতু পানী ঘৰৰ পৰা ওলাব নোৱাৰে আৰু তাৰ উপৰি পিছল, বোকা, এইসমূহ বিভিন্ন সমস্যা মহানগৰবাসী এতিয়া সন্মুখত আহি পৰিছে। স্মাৰ্ট চিটিৰ কথা কৈছিলে, স্মাৰ্ট চিটিৰ জৰিয়তে অত্যাধুনিক মহানগৰ হিচাপে গঢ় দিয়া হ'ব গুৱাহাটী মহানগৰী, এইসমূহ কথা আচলতে মুখতে ভাল লাগে কিন্তু প্ৰকৃতাৰ্থ যেতিয়া এনেদৰে প্ৰাকৃতিক দুৰ্যোগ বুলি কৈ সাৰিবলৈ বিচাৰে সেই আচলতে মানি লোৱা নহয়, কাৰণ অত্যাধুনিক দিনত, আজিৰ দিনত, প্ৰযুক্তিবিদ্যাৰ দিনত এনেধৰণৰ যিসমূহ প্ৰক্ৰিয়া আছে সেইসমূহ প্ৰক্ৰিয়াৰ যোগেদি যদি বিজ্ঞানসন্মতভাৱে যদি এইসমূহ কাম কৰা হয় তেনেহ'লে কেতিয়াও এই ধৰণৰ সমস্যা